হেল্ল' এভৰিৱান, মই মধুস্মিতাই আপোনালোকক মোৰ মধুস্মিতা আসামিজ ব্লগ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু আমাৰ ফালে বতৰটো চাওকচোন, ইমান ৰ'দ দিছে, আপোনালোকৰ ফালে দিছে নাই জনাবচোন। আৰু ইমান গৰম পৰিছে এইকেইদিন। আৰু মই এতিয়া ওলাইছোঁ বাছত, যিহেতু বস্তু এটা আনিবলৈ দিম, সেইকাৰণে মই এতিয়া যাবলৈ লৈছোঁ। আৰু যাওঁতে আমাৰ আগফালৰ পৰিৱেশটো আপোনালোকক অলপ দেখুৱাম। আৰু ইয়াৰ চাৰিওফালে বাগান আৰু তাৰ মাজে মাজে ৰাস্তা। আৰু এতিয়া মই গৈ আছোঁ বাছৰ ওচৰলৈ, এয়া মই পাই গ'লোহি আহি। আৰু এতিয়া মই বস্তুটো আনিবলৈ দি লওঁ আৰু দি ঘৰলৈ ঘূৰি আহিলোঁ। ঘৰলৈ ঘূৰি আহি মই ভিডিঅ' নকৰিলোঁ আৰু ইমান গৰম পৰিছে, সেইকাৰণে এতিয়া আকৌ আবেলি অলিভিয়া আহিলে আৰু অলিভিয়াক মই যিহেতু ক্লাছ কৰোঁ আৰু এয়া মই ক্লাছ কৰি আছোঁ। আৰু তাই ক্লাছ কৰি শেষ হোৱাৰ পাছত ক'লে ভিডিঅ' এটা বনাম ময়ো, আৰু তাইক এয়া মই ভিডিঅ' এটা বনাই দিছিলোঁ। আৰু ভিডিঅ'টো মই ইয়াতে এড কৰি দিছোঁ, আপোনালোকে তাইক মৰম দিব। আৰু ভিডিঅ' কৰি হোৱাৰ পিছত তাই যিহেতু গুচি গ'ল, আৰু এতিয়া আমি ৰুটি আৰু আলু ভাজি অকণমান আচাৰ লৈ লৈছোঁ, এয়া খাবলৈ লৈছোঁ। আৰু খাই কৰি আমি সন্ধিয়াৰ সময়ত নিমকি বনাম বুলি ভাবিলোঁ। আৰু নিমকি বনাবৰ বাবে মই লৈ ল'লোঁ ময়দা আৰু অলপ নিমখ আৰু বেকিং পাউডাৰ দিছোঁ ইয়াত। আৰু নিমকিটো মচমচীয়া হ'বৰ কাৰণে ইয়াত ৰিফাইণ্ড তেলে মই মঠি ল'লোঁ। আৰু মঠি লোৱাৰ পিছত ইয়াত কলা জিৰা কেইটামান এড কৰি দিলোঁ। তাৰপিছতে মই পানী দি ডোটো প্ৰস্তুত কৰি লওঁ। আৰু মোৰ ডো প্ৰস্তুত হৈ গ'ল আৰু নিমকিখিনি মই এনেকৈ কাটি ল'লোঁ। কাটি লোৱাৰ পিছত এনেকৈ ভাজি মোৰ নিমকি প্ৰস্তুত হৈ গ'ল। আৰু তাৰপিছত আকৌ মই উঠনি কৈছিলোঁ যে বস্তু এটা আনিবলৈ দিছোঁ বাছত, আৰু সেইটো হৈছে কেকৰ ক্ৰীম। আৰু কেক এটা অৰ্ডাৰ দিছিলে যিহেতু, সেই কেকটো এতিয়া মই আইচিং কৰি লওঁ। আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব।